হেল্ল' গাইজ এতিয়া এঘাৰটা বাজিছে আৰু এঘাৰটা বজাত মই আপোনালোকক বিশেষকৈ মই গোলাঘাটবাসীৰ কাৰণে ভিডিঅ'টো বনাইছোঁ দেই আপোনালোকক খবৰ এটা দিবৰ কাৰণে মই ভিডিঅ'টো বনাইছোঁ ইমান ৰাতি এতিয়া এয়া চক চিৰি ধুনীয়াকৈ শুলে একদম তাই নোশুৱে নুশুৱে দেউতাকৰ লগত ভিডিঅ' কল কৰিলে ফোন কৰিলে আৰু দেউতাকে সাধুৰ কথা পাৰিলে তাৰপিছত তাই টোপনি গ'ল এতিয়া আৰু তাই টোপনি যোৱাৰ পাছতহে মই আপোনালোকৰ লগত মানে আপোনালোকক এই ভিডিঅ'টো বনাইছোঁ আপোনালোকৰ কাৰণে যিহেতু আপোনালোকেতো গমেই পায় যিসকলে এই ভিডিঅ' চাইছে এই ভিডিঅ' এটা মই দিছিলোঁ তাইৰ ভাগৰ চেনচেনৰ তাই মানে বহুত মানে ভয় কৰে যেতিয়া আমি ফোনত কথা পাতোঁ নহয় তাইততো আমি ইমান সৰু ছোৱালীজনীকনো কিনো সেইবিলাক কথা ক'ম নহয় জানো তাই মানে ইমানেই বুজি পোৱা হৈছে নহয় বয়সতকৈ মানে বেছিয়ে বুজি পোৱা হৈছে নেকি আমি যেতিয়া মানে ফোনত কথা পাতোঁ ন তেতিয়া মানে তাই শুনি থাকে কথাবিলাক আৰু আৰু মানে পিছত যেতিয়া নিজান হৈ যায় ন তেতিয়া মানে তাৰমানে কান্দি থাকে কান্দি পেলাই মানে মোক ভয় লাগিছা মোক তাৰ মোক সেইবিলাক কথা ক'ব ধৰে আৰু সেইবিলাক কথা এতিয়া বাদ দিয়ক বাৰু এতিয়া বিশেষ কথালৈ আহোঁ আপোনালোকক মই জনাব বিচাৰোঁ যে গোলাঘাটবাসীক আপ আজি যে যি দুই তিনিমান বজাৰ ভিতৰত যে যিহেতু আমাৰ গোলাঘাটত এটা প্ৰচণ্ড শব্দ হৈছিলে এই শব্দটো লৈ পেলাই সঁচাকৈ আপোনালোকে বহুত ভয় খাই আছে নহয় জানো ময়ো ভয় খাইছিলোঁ বহুত কিন্তু এতিয়া মই বেলেগৰ মুখৰ পৰা গম পালোঁ আৰু নে কি জানো নাজানো সঁচানে মিছা মই সেইটো নাজানো যিখিনি মই মানে গম পাইছোঁ সেইখিনিকে মই আপোনালোকক মানে ভিডিঅ'ৰ জৰিয়তে ক'ব বিচাৰিছোঁ আৰু যেতিয়া আৱাজটো হৈ গ'ল ন প্ৰায় এঘণ্টামানৰ পাছতে মোক ফোন কৰিছে সৰু পথাৰ ছাইডৰ পৰা তেতিয়া মানে মোৰ কাজিনে হয় সুধিছে আৰু যে তহঁতৰ গোলাঘাটত বোলে বোম দিছে বোলে বিছটামান অমৰিলে হয় নেকি তাৰপিছতে মই ফোনত সেইবোৰ কথা পাতাৰ কাৰণেতো তাই ভয় খায় ন আমাৰ চেন চেনে সেইটো কাৰণে মই ক'লোঁ হয় নেকি মই গম পোৱা নাই যেতিয়া মই গম পাম ভালকৈ তেতিয়া মই তোক ক'ম বুলি ক'বলৈ ফোনটো মই ৰাখিলোঁ তাৰপিছতে মই নিউজবিলাক হুঁচৰিছোঁ ভাবিছোঁ নিউজত গম পাম নেকি বুলি কিন্তু নিউজতো একেটাই নিউজতো এনেকৈ দিছে যে আৱাজ আহিলে দুই ছেকেণ্ডৰ ভিতৰতে দুটা আৱাজ কিন্তু ক'ৰ পৰা আহিছে কি কথা এতিয়ালৈকে ক'ব পৰা নাই তেনেকৈ তেনেকৈ আৰু সেইটো কাৰণে মই মোৰ লগৰ ল'ৰা ছোৱালী তেনেকৈ মোৰ বন্ধুবৰ্গ তেনেকৈ ফোন কৰিলোঁ তেতিয়া মোক এজনে ক'লে মোৰ লগৰ লগৰ নহয় মোৰ ভাইটি হয় এজনে ক'লে যে আমাৰ বোলে কমাৰ বন্ধাত প্ৰশিক্ষণ হৈ আছে প্ৰশিক্ষণত বোলে প্ৰশিক্ষণৰ কাৰণেহে বোলে বোমটো বোলে নকলি বোম হয় ফুটোৱা হৈছে আৰু বোমটো তলত ফুটা নাই ওপৰত ফুটিছে আৰু মানুহ চানুহ মৰা নাই তেনেকৈ মোক কৈ দিছে আৰু যেনেকৈ মই শুনিছোঁ তেনেকৈ আপোনালোকক মই কৈ দিছোঁ কথাষাৰ আপোনালোকে একদম ভয় নাখাব আমাৰ গোলাঘাটত একো বোম দিয়া নাই এটাও মানুহ মৰা নাই আৰু যিসকলে মোক মেছেজত ফোনত ফোন কৰি পেলাই সুধিছিলে যে গোলাঘাটত মানুহ মৰিছে নেকি ব'ম দিছে নেকি মই ভিডৰ দ্বাৰাই কৈ দিছোঁ আমাৰ গোলাঘাটত একো বোম চম দিয়া নাই একো মানুহ মৰা নাই একদম আপোনালোকে মানে টেনচন নোলোৱাকৈ ভালকৈ থাকক যিহেতু আমি ভাৰতীয় হয় আমি শক্তিশালী হ'ব লাগিব আমি নিজেও সাহসী হ'ব লাগিব আৰু আমি বেলেগকো আমি সাহস দিব লাগিব এনেকৈ আমি পিছ পৰিলে নহ'ব সেয়াই আৰু আপোনালোকে সকলোৱে সজাগ হৈ থাকক সেয়ে আৰু যি মানে আপোনালোকে প্ৰাৰ্থনা কৰি থাকক যাতে যুদ্ধটো ইয়াতে মানে সমাপ্ত হয় আৰু ইমানতে সমাপ্ত হয় তেনেকেই আপোনালোকে প্ৰাৰ্থনা কৰক সেইটোৱে সেইটোৱে আৰু যথেষ্ট আৰু আপোনালোকে ভয় খাব নালাগে আৰু মই কেলৈ মানে এইটো ভিডিঅ'টো মই আপোনালোকক দিছোঁ যেতিয়া মই নিউজ চেনেল খুচৰিছিলোঁ ন নিউজত তেতিয়া মানে নিউজৰ তলত মানে কমেণ্টবিলাক মই খুচৰিলোঁ তেতিয়া কমেণ্টত মানে বহুতে কমেণ্ট কৰিছে মোৰ বেয়া লাগিলে এনেকৈ কমেণ্ট কৰিছে যে আমাৰ ইয়াতো বোলে বহুত ডাঙৰ শব্দ আহিছে পচণ্ড তেনেকুৱা শব্দ জিন্দেগী শুনা নাই আৰু মই আমুক জেগাৰ পৰা চাইছোঁ মই আমুক জেগাৰ পৰা চাইছোঁ তেনেকৈ তেনেকৈ মানে কমেণ্ট কৰিছে আৰু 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 এ দুজন মানে লিখিছে মোৰ বোলে দেউতাৰ হাৰ্টৰ পেচেণ্ট হয় হাৰ্ট এটেক আহি গৈছিলে আৰু এগৰাকীয়ে লিখিছে মোৰ মা বোলে প্ৰেছাৰ হাই প্ৰেছাৰ হৈ গৈছিলে তেনেকৈ তেনেকৈ আৰু সেইটো কাৰণে মই ভিডিঅ'টো বনাইছোঁ আপোনালোকৰ ঘৰত যিমান অসুস্থ পেচেণ্ট আছে মা দেউতা আছে আপোনালোকে বুজাওক একদম ভয় কৰিব নালাগে নিশ্চিন্ত মনে থাকক আৰু সদায় হাঁহি থাকক হাঁহি থাকিলে মানে সদায় সুস্থ হৈ থাকে আৰু যেতিয়া আপোনালোকে দুখত থাকিব তেতিয়া ডিপ্ৰেশ্যনত গুচি যাব সেইটো কাৰণে মানে সদায় হাঁহি ধেমালিৰে কৰি থাকিব লাগে আৰু আৰু ভগৱানক বিশ্বাস কৰক ভগৱানক প্ৰাৰ্থনা কৰক যাতে আমাৰ আগৰ দৰে আমি ভালদৰে আমি থাকিব পাৰোঁ সেয়ে আৰু দুখো লাগে কি কৰিব তেনেকেই আৰু মানুহ মাত মানুহ মানুহ মৰণশীল হয় সেইটো কাৰণে আমি কিমান দিনৰ আলহী আমি নিজেও গম নাপাওঁ সেয়ে আৰু মানে সিমানেই আৰু আৰু মই বেছি নকওঁ লাষ্টত জয়হীন আৰু একদম ভয় নাখাব আৰু মোৰ তথ্যটো ভুলো হ'ব পাৰে আপোনালোকে যদি গম পায় গোলাঘাটবাসীয়ে মোক কমেণ্টত কৈ দিব বুলিও মই আশা কৰিছোঁ জয় হিন্দ